নমস্কাৰ স্বাগতম জনাইছো অসমীয়া ইউটিউব চেনেলটিলৈ আজি মই এই ভিডিঅ'টিত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এনেকুৱা এজোপা ঔষধিৰ বিষয়ে যিজোপা নেকি আমাৰ বাৰীৰ আশে পাশে থাকে আপুনি য'লৈ চকু দিয়ে ততে আপুনি এইজোপা দেখিবলৈ পাব কিন্তু আমি নাজানো যে এইজোপা ইমান ঔষধি গুণ আছে এইজোপা হৈছে কিছু কিছু জেগাত পানী কাদুৰি বুলি কয় হেলেঞ্চি বুলি কয় আৰু কিছু কিছু জেগাত অন্য নামেৰেও জনা যায় মাটি কাদুৰি পানী কাদুৰি মাটিত হোৱা এজোপা ঠাণ্ডা গছ বাৰিষা সময়ত এই গছজোপা বহুত বেছিকৈ হোৱা দেখিবলৈ পোৱা যায় এই গছজোপাৰ এই যিজোপা বন এইজোপা আমি অলাকটীয়াল বন হিচাপে কাটি বাৰীৰ পৰা পেলাইহে দিওঁ আৰু এইজোপাৰ যে কিছুমান এনেকুৱা ঔষধি গুণ আছে সেই বিষয়ে নাজানো আজি মই আপোনালোকক জনাম এই পানী কাদুৰি বা হেলেঞ্চি এই হেলেঞ্চিজোপাৰ কিমান ঔষধি গুণ আছে ভিডিঅ'টি মনোযোগ চেনেলটিত নতুন তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কাষত কাষতে থকা টিপি থ'ব যাতে মই ভিডিঅ'খিনি দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পায় এতিয়া আহকচোন জানো আমি ইয়াৰ ঔষধি গুণসমূহৰ বিষয়ে গৰমৰ দিন অহাৰ লগে লগে আমাৰ এটা সমস্যাই খুব দেখিবলৈ পোৱা যায় নহয়নে সেইটো হৈছে ঘামচি ঘামচি গা ধুৱা লাগে কিমান অশান্তি নহয়নে কিন্তু যদি ঘামুচি আপোনাৰ গাত হয় বা আপোনাৰ ল'ৰা ছোৱালীৰ হয় তেতিয়াহ'লে ইয়াৰ এমুঠি দুমুঠি পা আপুনি ছিঙি আনিলে ইয়াৰ পাত আ গছ চব তাৰপিছত সেইখিনি পিচিলে পেষ্ট আকাৰে বনালে বনাই আপোনাৰ গাত সানি ৰাখিলে কমচে কম পাঁচ দহ মিনিট ৰখাৰ পাছত ধুই পেলাব এনেকৈ দুই তিনিদিন কৰাৰ লগে লগে আপোনাৰ গাত থকা যিখিনি ঘামচি সেইখিনি নাইকিয়া হ'ব আৰু পুনৰ ঘামচি নুঠে আৰু গৰম দিন অহাৰ লগে লগে আমাৰ পেছাবোৰ জ্বলা পোৱা সমস্যাও বাঢ়িবলৈ ধৰে ইয়াৰ কাৰণ হৈছে আমি পানী কমকৈ খাওঁ কাৰণ আমাৰ গৰমৰ দিনত গাৰ পৰা ঘাম ওলাই থাকে আৰু সেই অনুপাতে যদি আমি আমাৰ দেহাটোক পানী যোগান ধৰিব নোৱাৰোঁ তেতিয়া আমাৰ পেছাবৰ জ্বলন পূৰণ হয় পেছাবৰ জ্বলন পূৰণ বেলেগ কাৰণতো হয় যদি কিডনীত পাথৰ হয় বা পেছাবৰ নলীত পাথৰ হয় সেইটো এটা সুকীয়া কথা কিন্তু পানী কমকৈ খোৱাৰ কাৰণে যিটো আমাৰ পেছাবৰ জ্বলন পূৰণ হয় সেইটো নাইকিয়া কৰিবলৈ আপুনি পানী কাদুৰি বাহেচি বা মনুৱা শাক এইজোপা মনুৱা শাক বুলিও কয় মই এটা কথা কবলৈ পাহৰি গৈছো কিছু কিছু ঠাইত এইজোপাৰ নাম মনুৱা বুলিও জনা যায় যি যিসকলে যি নামেৰে জানে মাত্ৰ মই ফটোত দিছো গছজোপা সেইজোপা আপুনি চিনি ললে হল এই মনুৱা শাকৰ কি কৰিব লাগে চাৰি চামুচ ৰস উলিয়াই লব লাগে চাৰি চামুচ ৰস আধা কাপ গাখীৰৰ লগত দিনে দুবাৰ খাব লাগে ৰাতিপুৱা খালী পাততে এবাৰ খালে বা খাই বৈ কিবা এটা খোৱাৰ পাছত ৰাতিপুৱা বেলা এবাৰ খালে তাৰ পাছত পিছবেলা সন্ধিয়াৰ আগে আগে আকৌ এবাৰ খালে এনেকৈ আপুনি দুই তিনদিনমান খালি পেচাবোৰ জ্বলন পূৰণৰ সমস্যা নাইকিয়া হৈ যায় কিন্তু যদি আপুনি প্ৰস্ৰাৱৰ জলন পূৰণত ভুগি আছে এই যে প্ৰথম এপালি খালে ৰাতিপুৱা বেলাতে সেই পালিতে আপোনাৰ প্ৰেছাবৰ জ্বলন পূৰণ নাইকিয়া হৈ যায় কিন্তু যদি দুদিন খাই দিয়ে তেতিয়াহ'লে সেই বেমাৰৰ পৰা বহুদিনলৈকে আপুনি আৰোগ্য লাভ কৰি থাকিব পাৰে এইটো কেৱল আমি ঘটি লোৱা বেমাৰহে পানী কমকৈ খোৱাৰ কাৰণে হয় গতিকে এতিয়া গৰমৰ দিনত ঘনে ঘনে পানী খাবলৈ চাব এইজোপা শাকৰ এক মেইন ঔষধি গুণ হৈছে তেজ পৰিষ্কাৰ কৰা আমাৰ যদি তেজ বেয়া হয় তেতিয়াহলে আমাৰ বিভিন্ন ৰোগে দেখা দিয়ে ছালত নহয়নে আমাৰ মুখত শাল মইনা উঠে গাত খজুৱতি হয় যাক আমি কওঁ সেই তেজ দূষিত হোৱাৰ কাৰণে হয় এইজোপা শাকৰ তেজ পৰিষ্কাৰ কৰা অৰ্থাৎ দূষিত তেজ পৰিষ্কাৰ কৰা এক গুণ আছে এইজোপা এই নিয়মেৰে যদি আপুনি খায় তেতিয়াহলে আপোনাৰ যি তেজ দূষিত হৈছে সেইখিনি নাইকিয়া হব লগতে তেজ দূষিত হোৱাৰ ফলত যিখিনি শৰীৰত আপোনাৰ ৰোগে দেখা দিছে সেইখিনিও একেবাৰে নাইকিয়া হৈ যায় ইয়াৰ কাৰণে আপুনি কি কৰিব ইয়াৰ পাতৰ ৰস তিনি চামুচ দিনে দুবাৰকৈ খাব লাগে তেতিয়া আপোনাৰ কি হয় তেজ পৰিষ্কাৰ হয় আৰু আপোনাৰ শৰীৰৰ বা ছালৰ ৰোগ নাইকিয়া হয় এইটো আপুনি তিনদিনমান খাব লাগে তিনদিনমান আপুনি দিনে দুবাৰকৈ খালে এদিন গেপ দিলে চাৰি দিনৰ দিনা জ্বৰণিমৰা বুলি যিটো কওঁ আমি চাৰিদিনৰ দিনা পুনৰ আপুনি এনেকৈ তিনি চামুচকৈ দিনে দুবাৰ খাব তাৰ পাছত আপুনি আৰু খাব নালাগে আপোনাৰ তেজ পৰিষ্কাৰ হ'ব আৰু যি তেজৰ কাৰণে হৈ থকা সমস্যাৰ পৰাও আপুনি মুক্তি পাব কেতিয়াবা কেতিয়াবা আমাৰ কিছুমান লোকৰ তেজ কম হোৱা দেখিবলৈ পোৱা যায় যাক ৰক্তহীনতা সমস্যা বুলি কোৱা হয় ৰক্তহীনতা সমস্যা দূৰ কৰিবলৈ আপুনি এই শাক জোপাৰ ৰস ব্যৱহাৰ কৰিব পাৰে তাৰ লগত মিলাব লাগিব কেৱল এটা বস্তু ইয়াৰ কাৰণে আপুনি কি কৰিব চাৰি চামুচ ল'ব আপুনি এই শাকৰ ৰস তাৰপাছত আপুনি কি কৰিব তাতে এটুকুৰা মিচিৰি মিহলাব মিচিৰি মিহলাই সেয়া দিনে দুবাৰকৈ খাব মিচিৰি কিমান মিহলাব আপুনি কমচে কম এটুকুৰা এটা টুকুৰা হিচাপত ধৰক

শাকত কেতিয়াবা আমাৰ এনেকুৱা নালাগেনে যিমান জুতি লগাই খাদ্য ৰান্ধিলেও সেইখিনি আমাৰ সোৱাদ নালাগে জিভাত ইয়াৰ কাৰণে আপুনি এই শাকজোপা ব্যৱহাৰ কৰিব পাৰে ইয়াৰ যি ৰস সেয়া তিনি চাৰি চামুচ উলিয়াই লৈ অলপ গৰম কৰি দিনে দুই তিনিবাৰকৈ যদি খায় তেতিয়াহ'লে আপোনাৰ জিভাৰ এই যি অৰুচিৰ বেমাৰ সেইটো নাইকিয়া হ'ব লগতে আমি এই শাক ভাজিও খাব পাৰোঁ চব্জি হিচাপে ইয়াক আমি সপ্তাহত অন্ততঃ দুদিনকৈ যদি আমি ব্যৱহাৰ কৰি থাকোঁ তেতিয়াহ'লেও আমি বহুখিনি যিখিনি উপৰোক্ত ৰোগৰ কথা মই ক'লো সেইখিনি ৰোগৰ পৰা আমি বাচি থাকিব পাৰোঁ কিন্তু তেল চেল দি ভাজি কৰি খোৱাতকৈ কিছু কিছু ৰোগত আপোনাক মৈ দিয়া নিয়মেৰে খালেহে আপোনাৰ ভাল হ'ব এতিয়া এই গৰমৰ দিনত বসন্ত কালত বা গৰমৰ দিনটোতে বসন্ত ৰোগ অধিক হোৱা দেখিবলৈ পোৱা যায় বসন্তৰ কাৰণে বিভিন্ন চিটা বেজি আদি লোৱা হয় যদিও বসন্ত কেতিয়াবা কেতিয়াবা আমাৰ মাজত দেখা দিয়ে বসন্ত ৰোগ কিমান কষ্টকৰ যিসকলৰ হয় তেওঁলোকে নিশ্চয় গম পায় এই বসন্ত ৰোগৰ কাৰণেও ই কম ঔষধি নহয় ইয়াৰ পাতৰ ৰস তিনি চাৰি চামুচ যদি দিনে দুই তিনিবাৰকৈ খায় তেতিয়াহলে বসন্ত কেতিয়াও নহয় আৰু যিসকলৰ বসন্ত হৈ থাকে তেওঁলোকে যদি ই পাতৰ ৰস দুই তিনি চামুচ দিনে দুবাৰ তিনিবাৰকৈ যদি খায় তেতিয়াহ'লে বসন্তৰ পৰা হোৱা কষ্টৰ পৰা বহুত আৰাম পায় আপোনাৰ যদি লেটিন কঠিন হয় বা আপুনি ভাবে আপোনাৰ হজম শক্তি কম তেনেকুৱা কৌষ্ঠকাঠিন্যতাৰ সমস্যা থকা লোকে এই হেলেচি শাক ঔষধ হিচাপে ব্যৱহাৰ কৰি আৰোগ্য লাভ কৰিব পাৰে ইয়াৰ কাৰণে কি কৰিব লাগে দুচামুচ এই শাকৰ ৰস লব লাগে আৰু দিনে দুবাৰকৈ কেৱল খালী ৰস খাব লাগে এনেকৈ অলপ দিন এসপ্তাহ দুসপ্তাহ ব্যৱহাৰ কৰাৰ পাছত দেখিব পুষ্ঠকাঠিন্য লেটিন কঠিন হোৱা এই সমস্যাৰ পৰা আপুনি আৰোগ্য লাভ কৰিছে পুষ্ঠকাঠিন্য যদি আপোনাৰ হৈ থাকে তেতিয়াহ'লে ইয়াক তৎক্ষণাত নিৰাময় কৰিবলৈও চেষ্টা কৰিব কাৰণ এটা প্ৰমাণিত হৈ পৰিছে যে যিসকল বেছিকৈ কুষ্ঠকাঠিনত ভুগি থাকে যিসকলৰ খাদ্য বস্তু সহজে হজম নহয় যিসকলে ৰাতি বহুত দেৰিলৈকে মোবাইল টিভি আদি চাই খোৱাৰ অভ্যাস আছে বা টোপনি ক্ষতি কৰে সময়মতে নুশুৱে বা সময়মতে শুবলৈ নাপায় কিছুমানৰ ৰাতি তেনেকুৱা ধৰণৰ কামো থাকে আমাৰ টোপনি যদি ভালকৈ নহয় তেতিয়াহ'লে আমাৰ হজম শক্তিটো কমি থাকে তেতিয়াই আমি কৌষ্ঠকাঠিন্যতাত ভুগিব লগা হয় এই কৌষ্ঠকাঠিন্যতাত যদি আপুনি দীৰ্ঘদিনৰ কাৰণে ভুগি থাকে তেতিয়াহ'লে কেঁচুমূৰীয়া সমস্যা হোৱাটো একদমেই একদমেইটা হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আপোনাৰ কেঁচুমূৰীয়া অৰ্থাৎ পাইলছ হ'বই পাইলছ বহুত কষ্টকৰ এটা বেমাৰ সেই বেমাৰ নহবলৈ আপুনি কৌষ্ঠকাঠিন্যতাৰ পৰা দূৰত থাকিব পানী ঘনে ঘনে খাব আৰু লগতে ইয়াৰ ৰস দুই তিনি চামুচ আপুনি ডেইলি দুবাৰকৈ খাবলৈ লব এনেকৈ খাই থাকিলে আপোনাৰ কৌষ্ঠকাঠিনৰ পৰা আঁতৰি থাকিব আৰু হব লগা বিভিন্ন বেমাৰৰ পৰাও আপুনি হাত সাৰি থাকিব মই আশা কৰিছোঁ এইজোপা শাকৰ উপকাৰী গুণৰ কথা জানি আপুনি নিশ্চয় উপকৃত হৈছে উপকৃত হৈছোঁ বুলি যদি ভাবিছে আৰু যদি এই ভিডিঅ'টি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু প্ৰয়োজন বুলি ভাবিলে আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগতো শ্বেয়াৰ কৰিব পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ